বান কমা নাই কাজিরঙাত। নিরাপদ আশ্রয়ের সন্ধানত বন্যজীব, এফালে প্রাণর মমতা, আনফালে খাদ্য সংকট। ক্রমাৎ শান্ত হয়েছে মহাবাহু ব্রহ্মপুত্র, বিপরীতে সংঘার আরম্ভ হল দীফলু, মরিদীফলু আর পহরা নদীর। আজিও অপরিবর্তিত কাজিরঙা রাষ্ট্রীয় উদ্যানের কহরা বনাঞ্চলের বান পরিস্থিতি। বর্তমানও জলমগ্ন কহরা বনাঞ্চলের 22টা বন শিবির এলাকা। এনে পরিস্থিতিত পানীত হাতুরি নাদুরি হাইলেন্ডত আশ্রয় লৈছে গড়, মহ, হরিণাকে ধরে কাজিরঙার বন্য জীবকুলে। বানৰ পৰিত্ৰাণৰ বাবে কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথৰ কাষতো অৱস্থান কৰিছে একাংশ বন্যজীৱই। কাৰ্বি পাহাৰৰ দিশেও ধাৱমান হৈছে আন একাংশ বন্যজীৱ। ৰাষ্ট্ৰীয় উদ্যানখনৰ অগৰাতলি, বাগৰি আৰু বুঢ়া পাহাৰ বনাঞ্চলত বান কমিবলৈ আৰম্ভ কৰিছে যদিও ক্ৰমে জটিল অৱস্থালৈ গতি কৰিছে কহৰা বনাঞ্চলৰ বান পৰিস্থিতি। কহৰা বনাঞ্চলৰ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া এলেকাসমূহত বান কমিছে যদিও দীফলু, মৰিদীফলু আৰু কহৰা নদীৰ বাহনি পানীয়ে প্লাবিত কৰিছে ন ন অঞ্চল। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ18 অসম নৰ্থ ইষ্ট।